আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষাৰ ৰাষ্ট্ৰনীতি সম্পৰ্কে কিছু কথা এই আলোচনালানিৰ প্ৰথম খণ্ডত আমি আলোচনা কৰিছোঁ। আজি এই ৰাষ্ট্ৰনীতিৰ আন এটা গুৰুত্বপূৰ্ণ বিষয় শিশুৰ যতন আৰু শিক্ষাৰ বাবে প্ৰস্তুত কৰা অপৰিৱৰ্তনীয় বা অহস্তান্তৰযোগ্য মানসমূহৰ বিষয়ে চমুকৈ কিছু কথা আলোচনা কৰিম। শিশুৰ যতন আৰু শিক্ষাৰ মান ঊৰ্ধগামী কৰিবলৈ ৰাষ্ট্ৰীয় নীতিয়ে কেতবোৰ অপৰিৱৰ্তনীয় দিশৰ উল্লেখ কৰিছে। এইবোৰ শিক্ষা ব্যৱস্থাটোৰ মূল চাবিকাঠিস্বৰূপ। এনে মান সূচকবোৰে শিশুৰ যতন আৰু শিক্ষাৰ গুণগত মান ৰক্ষা কৰাত সহায় কৰিব, সেয়ে এনে মানবোৰৰ ৰূপায়ণ বাধ্যতামূলক কৰা হৈছে। ৰাষ্ট্ৰীয় নীতিত মুঠতে 11টা এনে মান সূচকৰ কথা উল্লেখ কৰা হৈছে। প্ৰথমতে এই ধাৰণাটোৱে এটা সুসংহত 3-4 ঘণ্টা সময়ৰ শিশুৰ যতন আৰু শিক্ষা বিষয়ক কাৰ্যক্ৰম বা পাঠ্যক্ৰম প্ৰৱৰ্তন কৰাৰ পোষকতা কৰে। এই সময়খিনিত শিশুৰ জিৰণিৰ সময়কণো অন্তৰ্ভুক্ত হৈ থাকিব। দ্বিতীয়তে শিশুসকলৰ শিক্ষাৰ বাবে 35 বৰ্গমিটাৰৰ এটা আহল বহল কোঠা য'ত কমেও 30 গৰাকী শিশুৰ এটা দল সুন্দৰভাৱে আসন গ্ৰহণ কৰাৰ সুবিধা থাকিব নিৰ্মাণৰ প্ৰস্তাৱ দাঙি ধৰা হৈছে। শ্ৰেণীকোঠাত সম্ভৱপৰ সকলো সুবিধা উপলব্ধ হোৱাৰ প্ৰস্তাৱ ৰখা হৈছে। তৃতীয়তে উপযুক্ত প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষক শিক্ষয়িত্ৰীৰ কথা উল্লেখ কৰা হৈছে। শিক্ষক শিক্ষয়িত্ৰী উপযুক্তভাৱে প্ৰশিক্ষিত হ'লেহে শিশুসকলক উপযুক্ত নিৰ্দেশনা প্ৰদান কৰাৰ সক্ষমতা অৰ্জন কৰিব বুলি বিশ্বাস কৰা হয়। ইয়াৰোপৰি বয়স আৰু বিকাশ অনুসৰি প্ৰস্তুত কৰা শিশুকেন্দ্ৰিক পাঠ্যক্ৰম মাতৃভাষা বা স্থানীয় ভাষা মাধ্যমৰ জৰিয়তে প্ৰদান কৰাৰ এক গুৰুত্বপূৰ্ণ মানৰ কথা ৰাষ্ট্ৰীয় নীতিত উল্লেখ আছে। এই নীতিয়ে মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদানৰ পোষকতা কৰিছে। সঠিক আৰু বিকাশৰ স্তৰ অনুযায়ী প্ৰস্তুত কৰা শিকন সামগ্ৰী, পুতলা, খেলা ধূলাৰ সামগ্ৰী আদি উপলব্ধ কৰি শিশুৰ যতন আৰু শিক্ষাক আগবঢ়াই নিয়াৰ গুৰুত্বপূৰ্ণ পদক্ষেপ ইয়াত ৰখা হৈছে। অৰ্থাৎ ইয়াৰ জৰিয়তে বিভিন্ন ধৰণৰ খেলা ধূলাৰ সামগ্ৰী বা পুতলা আদিৰ সহায়ত শিশুৰ শিক্ষা দিয়াৰ ব্যৱস্থা ৰখা হৈছে। তদুপৰি উপযুক্তভাৱে নিৰ্মাণ কৰা স্কুল গৃহ, সুবিধাজনক ঠাইত উপলব্ধ সেউজ পৰিৱেশ আৰু এক পৰিষ্কাৰ স্বাস্থ্যসন্মত চৌহদৰ সুবিধা শিশুসকলে লাভ কৰিব লাগিব। সঠিক আৰু বিশুদ্ধ খোৱা পানীৰ সুবিধা প্ৰদান এই আঁচনিৰ আন এটা অৱশ্যে পালনীয় কৰ্তব্য। বিশুদ্ধ খোৱা পানীৰ সুবিধা প্ৰতিজন শিশুৰ বাবে উপলব্ধ হ'ব লাগিব। ইয়াৰোপৰি পৃথক পৃথক শিশুসকলৰ ব্যৱহাৰ উপযোগী টয়লেট আৰু হাত ধোৱা সুবিধা কেন্দ্ৰত থকাটো ৰাষ্ট্ৰীয় নীতিয়ে অতি প্ৰয়োজনীয় আন্তঃগাঁথনিগত বৈশিষ্ট্য বুলি উল্লেখ কৰিছে। এই সুবিধাই শিশুৰ স্বাস্থ্য ৰক্ষাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। 2013 চনৰ ৰাষ্ট্ৰীয় নীতিত শিশুৰ বাবে খাদ্য প্ৰস্তুতৰ পৃথক স্থান আৰু পুষ্টিজনিত আহাৰ প্ৰদান তথা শিশুৰ জিৰণি বা টোপনিৰ ওপৰতো গুৰুত্ব দিয়া হৈছে। খাদ্য গ্ৰহণৰ শেষত শিশুৱে সঠিক সময়ৰ বাবে টোপনি মৰাটো শিশুৰ স্বাস্থ্যৰ বাবে অতি প্ৰয়োজন। এই কথাটোৰ ওপৰত ৰাষ্ট্ৰীয় নীতিত গুৰুত্ব দিয়া হৈছে। শিশুৰ যতন আৰু শিক্ষাকেন্দ্ৰত প্ৰাথমিক চিকিৎসাৰ সুবিধাখিনি বা চিকিৎসাজনিত প্ৰাথমিক ঔষধসমূহ উপলব্ধ হৈ থকাটো বাধ্যতামূলক। শিশুৰ চিকিৎসা যিকোনো মুহূৰ্ততে প্ৰয়োজন হ'ব পাৰে আৰু সেয়ে এনে সুবিধা কেন্দ্ৰত সকলো সময়তে উপলব্ধ হৈ থাকিব লাগিব বুলি ৰাষ্ট্ৰীয় নীতিত উল্লেখ কৰা হৈছে। অৱশ্যে শিশুৰ যতন আৰু শিক্ষা সম্পৰ্কীয় ৰাষ্ট্ৰীয় নীতিয়ে যতন লওঁতা শিক্ষয়িত্ৰী বা কৰ্মী আৰু শিশুৰ মাজৰ অনুপাত সুস্থিৰভাৱে নিৰ্ধাৰণ কৰি দিছে। ৰাষ্ট্ৰীয় নীতি অনুসৰি প্ৰতি 10জন 3 বছৰ বয়সৰ তলৰ শিশুৰ বিপৰীতে 1জন যতন লওঁতা আৰু 3-6 বছৰ বয়সৰ প্ৰতি 20জন শিশুৰ বিপৰীতে 1গৰাকী শিক্ষয়িত্ৰী বা যতন লওঁতা থাকিব। এনে স্পষ্ট নিৰ্দেশনাই শিশুসকলৰ প্ৰতি ব্যক্তিগত মনোযোগ আৰু যতন ল'বলৈ সুবিধা দিব পাৰে আৰু যতনৰ মান ৰক্ষা কৰিব পাৰে। এনেধৰণে
শিশুৰ যতন আৰু শিক্ষাত মুঠ 11টা বিশেষ অপৰিৱৰ্তনীয় আৰু অৱশ্যে পালনীয় মান নিৰ্দেশকৰ কথা ৰাষ্ট্ৰীয় নীতিত উল্লেখ কৰা হৈছে। এনে মান নিৰ্দেশকসমূহৰ উপযুক্ত প্ৰয়োগৰ জৰিয়তে শিশুক সঠিকভাৱে যতন আৰু শিক্ষা দিব পৰা যাব বুলি বিবেচনা কৰিব পাৰি। আজিৰ পাঠ আমি এইখিনিতেই সামৰিছোঁ। আপোনালোক আটাইলৈকে ধন্যবাদ জনাইছোঁ।